নমস্কাৰ আপোনালোক সকলোকে স্মাৰ্ট ইন এছামৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ছ' আপোনালোক বহুতৰে মনত এটা প্ৰশ্ন হৈ আছে ডি এম ইৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ফ'ৰ্ডৰ পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰা হ'ব গতিকে আমি আপোনালোকৰ কাৰণে এটা সূক্ষ্ম বিশ্লেষণ লৈ আহিছোঁ আপোনালোকৰ ডি এম ইৰ পৰীক্ষা কেতিয়াও অনুষ্ঠিত কৰা হ'ব এক্সাম ডেট সম্পৰ্কে গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব লগতে যিসকলে চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব ভিডিঅ'টিৰ আৰম্ভণিতে আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ আপোনালোক যদি ডি এম ইৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ফৰ্ডৰ পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে প্ৰিপেৰেশ্যন কৰিব পাৰিব যিখন গাইডবুকৰ চিলেবাছ অনুসৰি আটাইকেইটা বিঘৰ কুৱেশ্যন এনচাৰ অসমীয়াতে লাভ কৰিব ইতিমধ্যে হৈ যোৱা ডি এইচ এছ আৰু গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ফৰ্ডৰ পৰীক্ষাৰ লগতে লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড ফ'ৰ পৰ্ডৰ পৰীক্ষা এৰি আই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ফৰ্ডৰ পৰীক্ষাত যথেষ্টখিনি কুৱেশ্যন এনচাৰ কমোৱা অহা দেখা গৈছে গতিকে আগন্তক ডি এম ই গ্ৰেড থ্ৰী গ্ৰেট ফ'ৰ পৰ্ডৰ পৰীক্ষাৰ কাৰণে আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰিবলৈ হ'লে এইখন গাইডবুক ফ'ল' কৰিব পাৰে যিখন গাইডবুক ডাউনলড লিংক ডিছক্ৰিশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে অতি সহজতে ডাউনলোড কৰি পঢ়িব পাৰিব তো চাওক আপোনালোকৰ যি ডি এম ই নলবাৰী মেডিকেল কলেজ নগাঁও মেডিকেল কলেজত গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ পদ মুকলি হৈছিল তাৰে পৰীক্ষা কেতিয়াও অনুষ্ঠিত কৰা হ'ব ইতিমধ্যে আপোনালোকৰ পৰা অনলাইন এপ্লাই লোৱা হৈছে প্ৰায় এমাহ হৈ গ'ল আৰু আপোনালোকৰ পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰা হ'ব সেইটো প্ৰশ্ন হৈ আছে গতিকে আমি আপোনালোকক এটা বিশ্লেষণ জনাব বিচাৰিছোঁ যিহেতু ডি এম ইৰ ইতিমধ্যে কিছুমান প'ষ্টৰ আপোনালোকৰ ইয়াৰ আগতেই পৰীক্ষা হৈ গৈছে ৰিক্ৰুইটমেণ্ট প্ৰচেছত আছে যিসমূহ প'ষ্টৰ আপোনালোকৰ এপইণ্টমেণ্ট মে' মাহত দিয়া হ'ব গতিকে ৰিটাৰ্ণ এক্সামৰ ফলাফল ৰিচেণ্টলি ঘোষণা কৰিলে যিসমূহ টেকনিকেল প'ষ্ট আছিল সেই প'ষ্টসমূহৰ এতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন বা স্কিল টেষ্ট ইণ্টাৰভিউ অনুষ্ঠিত কৰিব গতিকে ডি এম ইৰ ধৰক স্বাস্থ্য বিভাগটো বৰ্তমান সেই পষ্টসমূহৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছত যিহেতু আছে সেই প'ষ্টসমূহৰ কাৰণে ব্যস্ত থাকিব লগা হৈছে গতিকে আপোনালোকৰ যি দমেৰ তাৰিখকে এপইণ্টমেণ্ট বিতৰণ কৰা হ'ব দমেৰ পিছত আপোনালোকৰ পৰীক্ষাৰ কাৰণে হয়তো বিভাগীয় কৰ্তৃপক্ষ ডিপাৰ্টমেণ্টে ভাবিব যে ডি এম ইৰ পৰীক্ষাসমূহ কেতিয়াও অনুষ্ঠিত কৰিব পৰা যাব গতিকে দমেৰ পিছত ডিপাৰ্টমেণ্টে এটা সিদ্ধান্ত ল'ব গতিকে চৰকাৰী কাম কাজসমূহ আপোনালোকৰ নিশ্চয় এটা মন্থৰ গতিত হয় গতিকে আপোনালোকৰ মে' মাহৰ দহ তাৰিখে এপইণ্টমেণ্টসমূহ বিতৰণ কৰাৰ পিছত আপোনালোকৰ জুন জুলাই ভাগলৈ আপোনালোকৰ পৰীক্ষা সম্পৰ্কীয় ন'টিফিকেশ্যন আহিব গতিকে আপোনালোকে জুলাইৰ শেষৰ ফালে বা আগষ্টৰ প্ৰথম ভাগত আপোনালোকে পৰীক্ষা হোৱাৰ সম্ভাৱনা এটা আশা কৰিব পাৰে কিন্তু আপোনালোকে খুব ভালদৰে প্ৰিপেৰেশ্যন কৰিব লাগিব আপোনালোকে নিশ্চয় জ্ঞাত স্বাস্থ্য বিভাগৰ পৰীক্ষাত আপোনালোকৰ বহুত হাই কাট অপ যায় গতিকে আপোনালোকে পঢ়া মিছ নকৰিব আমি ৰেগুলাৰলি ভিডিঅ'সমূহ দি আছোঁ আপোনালোকে প্ৰিপেৰেশ্যন কৰি যাওক আপোনালোকৰ জুলাইৰ শেষৰ ভাগত বা আগষ্টৰ প্ৰথম ভাগত আপোনালোকৰ পৰীক্ষা হোৱাৰ যথেষ্টখিনি নাইণ্টি নাইন পাৰ্চেণ্ট সম্ভাৱনা আছে আৰু আপোনালোকৰ যিহেতু দহ তাৰিখে এপইণ্টমেণ্ট দিব সেই এপইণ্টমেণ্ট দিওঁতে কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে ডি এম ইৰ পোষ্টসমূহক লৈ নিশ্চয় ঘোষণা কৰিব পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰিব নিশ্চয় ভাষণৰ প্ৰসংগত আপোনালোকক জনাব যে পিছৰ পৰ্যায়ত দুই তিনি মাহৰ ভিতৰত পুনৰ নিযুক্তি দিয়া হ'ব ডি এম ইত নিযুক্তি দিয়া হ'ব এনেদৰে আপোনালোকক জনাব গতিকে আপোনালোকে নিশ্চিত থাকক আগষ্ট বা জুলাইত আপোনালোকৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব গতিকে প্ৰিপেৰেশ্যন কৰি থাকক আমাৰ গাইডবুকখন ফল' কৰিব পাৰে যিসকলে ইচ্ছা কৰে লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে ভিডিঅ'টো ইমানেই আছিল ধন্যবাদ